শ্ৰী পাপৰি ভূঞা, মোৰ ঘৰ মাজুলী। বহুত ভাল লাগিছে, মোৰ খুবেই ভাল লগা এটা মানে অসমীয়া গহনা, মোৰ খুব ভাল লাগে মানে, আৰু সেইকাৰণে মই খুব আগ্ৰহে লৈ পেলাই কামটো কৰিছিলোঁ আৰু সেই আজি মই স্কুটিখন পাবলৈ সক্ষম হৈছোঁ। তাৰ কাৰণে মই বহুত বহুত মানে বহুত আনন্দিত হৈছোঁ মানে। আজি আমাৰ ইয়াতে গহপুৰ ব্ৰাঞ্চৰ জামুগুৰি শাখাৰ আণ্ডাৰতে হয় গহপুৰ। তো আমাৰ ইয়াৰ পৰা 5 গৰাকী মহিলাই স্কুটি পাবলৈ সক্ষম হৈছে। তেওঁলোক নাৰায়ণপুৰৰ আছে, মাজুলীৰ আছে, আহাৰমতি লখিমপুৰৰ আছে, তাৰপিছত গহপুৰৰ 2গৰাকী আছে। খুব ভাল লাগিছে আজি। আচলতে এইটো প্ৰচেষ্টা মোৰ খুব 7 বছৰ আগতেই কাম ষ্টাৰ্ট কৰিছিলোঁ। তেতিয়া এনেকুৱা ইমান ভাল সুবিধাবিলাক নাছিলে। যেতিয়া 7 বছৰ আগত কাম কৰিছিলোঁ তেতিয়া 5-6গৰাকী মহিলাই কাম কৰিছিলে, কিন্তু আজি বহুত মহিলাই আমাৰ লগতে গহনা পিন্ধাৰ লগতে নিজে নিজে সংস্থাপনো লৈ আছে, লগতে স্কুটি পাবলৈ সক্ষম হৈছে। ৰূপাঞ্জলি পাটিৰ, মই হাৰমতিৰ হয়। মই কেঁচাহোন শাখা জইন হোৱা মোৰ 1 বছৰ পাৰ হৈ গ'ল। 1 বছৰ এতিয়া এইটো স্কুটিটো পাবলৈ সক্ষম হৈছোঁ, কিন্তু কষ্টৰ ফল হয় এইটো। চবেই এনেকৈ আগবাঢ়ি আহক, এই অফিচাৰ জইনিং হোৱাবিলাকে আগলৈ আৰু আগুৱাই গৈ থাকিলে এই স্কুটি পাবলৈ সক্ষম হ'ব। জীৱনত কিবা এটা পাবলৈ হ'লেতো কষ্ট কৰিবই লাগিব, গতিকে মই সেইটো বুলিয়ে ভাবি পেলাই আগবাঢ়ি গৈছিলোঁ, মানে কষ্ট কৰিলে তাৰ ফল পাবই মানে। আজি স্কুটিখন লম লমকৈ ল'ব পৰা নাছিলোঁ, আজি এতিয়া এই কেঁচাখনৰ কাম কৰি মই স্কুটিখন ল'লোঁ। আজি বিনামূলীয়াকৈ পালোঁ বুলিয়ে ক'ব লাগে, আমাৰ টাৰ্গেটৰ ওপৰত এই স্কুটি এটা আছে, গতিকে এপইচা খৰচ নকৰাকৈ আমি এই কেঁচাখনৰ পৰা এখন স্কুটি পাইছোঁ, সঁচাই নথৈ আনন্দময়। এই স্কুটিখন পোৱাৰ কাৰণে জানুৱাৰী মাহৰ পৰা আমি বহুত কষ্ট কৰিছোঁ, আগত এইখিনি নাছিলে সুবিধা, এতিয়া সুবিধা দিয়াৰ কাৰণে আমি জানুৱাৰী মাহৰ পৰা কষ্ট কৰিছোঁ। অফিচাৰ দিছোঁ, ডাইৰেক্টৰ দিছোঁ, বহুত ঠাইত ঘূৰিছোঁ, মই বহুত কষ্ট কৰি খোজকাঢ়িহে যাওঁ। সেইদৰে আহি পেলাই মই ৰাতি 12-7 বজাতো ঘৰ সোমাওঁ। সেইদৰে কৰিয়ে কষ্ট কৰি মই এখন স্কুটি ল'ম বুলি টাৰ্গেট বান্ধি লৈছিলোঁ, সেই অনুপাতে মই আজি স্কুটিখন পালোঁ আৰু মই চেষ্টা কৰিম মেনেজাৰ হ'বলৈ। কেঁচাখনৰ ফালৰ পৰা আজি স্কুটিৰ প্ৰদান অনুষ্ঠান আছিলে গহপুৰ, আপোনাৰ ইমন হণ্ডা। ইয়াতে 5গৰাকীয়ে কেঁচাখনৰ ফালৰ পৰা স্কুটি পাইছে। অসমত যোৱা 10 বছৰে আমি এনেকুৱা ধৰণৰ কাম কিছুমানে কৰি আহিছোঁ। গহনাৰ লগত ৰিলেটেড এইটো এটা আপোনাৰ ব্যৱসায়, প্ৰত্যেকগৰাকী মহিলাই কৰিব পাৰে, প্ৰত্যেকগৰাকী মহিলাৰ কাৰণে অপেন আছে। চ' তাৰে এটা উদাহৰণ যে ইয়াতে আপোনাৰ ৰিটায়াৰ্ড মহিলাৰ পৰা আৰম্ভ কৰি সকলো আপোনাৰ কৰ্মোদ্যমী ব্যক্তি মহিলায়ো আপোনাৰ স্কুটি ল'ব পাৰে। চ' মই আশা কৰিম আজি যাতে আমাৰ অনুষ্ঠানটোৱে গহপুৰবাসীৰ কাৰণে বা অসমবাসীৰ কাৰণে এটা বাৰ্তা হয় যে মহিলাসকল এনেই ঘৰত নাথাকি যিকোনো ব্যৱসায়ত নামে আৰু কেঁচাখনৰ নামে আহিলেতো মই নিজে ভালেই পাম। ত' গতিকে মই আশা কৰিছোঁ সকলোৱে যাতে কেঁচাখনত জড়িত হৈ নিজৰ লগতে সমাজখনকো অকণমান বেলেগ দিশত, উন্নতিৰ দিশত আগবঢ়াই নিয়াত সহায় কৰে।